বিকজ এবাৰ বিহুৰ নামত খ্ৰীষ্টিয়ানে অপমান কৰিছে। খ্ৰীষ্টিয়ানে খ্ৰীষ্টিয়ান নাগাৰা নাম আৰু খ্ৰীষ্টান দিহা নামৰ পিছত এবাৰ খ্ৰীষ্টিয়ান বিহু এটা বিগ ব্ৰেকিং। এবাৰ বিহুৰ নামত খ্ৰীষ্টানৰ অপমানৰ অভিযোগ উঠিছে। এবাৰ বিহুৰ নামত খ্ৰীষ্টানৰ অপমান, খ্ৰীষ্টান নাগাৰা নাম, খ্ৰীষ্টান দিহা নামৰ পাছত খ্ৰীষ্টিয়ান বিহু। আমাৰ হাতত এটা ভাইৰেল ভিডিঅ' আহি পৰিছে, গুৰুজনাক চৰম অপমান কৰাৰ পিছত এবাৰ যীশুৰ নামত বিহু বনোৱা হৈছে। আমাৰ হাতত সেই দৃশ্য আহি পৰিছে, সেই দৃশ্য আমি দেখুৱাব খুজিছোঁ আপোনালোকক। চাওক, বিহুটো আমি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। যীশুৰ নামত এবাৰ বিহু, এটা ভিডিঅ' ভাইৰেল হৈ পৰিছে। টাইমেটৰ হাতত সেই ভাইৰেল ভিডিঅ' আহি পৰিছে। ইয়াৰ পূৰ্বে কি হৈছিল, নাগাৰা নামক বিকৃত কৰা হৈছিল, দিহা নামক বিকৃত কৰা হৈছিল, আৰু এবাৰ বিহুক বিকৃত কৰি যীশুখ্ৰীষ্টৰ নামত বিহু বনোৱা হৈছে। আমি দুয়োটা দৃশ্য একেলগে দেখুৱাবলৈ চেষ্টা কৰিছোঁ এবাৰ। এই অধিকাৰ কোনে দিছে? এবাৰ বিহুৰ অপমান, আনফালে দিহানাম আৰু নাগিৰা নামক অপমান, কোনে দিছে এই অধিকাৰ? আমি অধিক জানিবলৈ এই মুহূৰ্ত সংযোগ স্থাপন কৰিব চেষ্টা চলাইছোঁ এছ'চিয়েট এডিটৰ দীক্ষিত শৰ্মাৰ সৈতে। আমি দীক্ষিতৰ কাষলৈ আহিছোঁ। দীক্ষিত, এবাৰ যীশুৰ নামত বিহু। হয় ঋতুস্মিন শৰ্মা, চাওক এবাৰ এটা ভাইৰেল হৈছে এটা ভিডিঅ' য'ত বিহু গীত পৰিৱেশন কৰি থকা হৈছে। যীশুখ্ৰীষ্টৰ নামত এই ধৰণৰ যি বিহু গীত আছে সেই বিহু গীত পৰিৱেশন কৰি থকা হৈছে। এইখিনি সময়ত যদি আপুনি চায়, বিগত কিছুদিনত এনেধৰণৰ ঘটনা বহু বিভিন্ন স্থানৰ পৰা আহিছে য'ত নাগাৰা নাম হৈছে, অন্যান্য নাম হৈছে, বা অসমীয়া সংস্কৃতিৰ যিখিনি সকলোতকৈ আদৰণীয় যিখিনি বস্তু আছে সেই বস্তুখিনিক লৈ পেলাই বা বিষয় যিবোৰ আছে সেইখিনিক লৈ পেলাই এতিয়া খ্ৰীষ্টান ধৰ্ম বা খ্ৰীষ্টান যীশুখ্ৰীষ্টৰ নামত এই ধৰণৰ ঘটনা হৈ আছে। আৰু এই মুহূৰ্তত যদি আপুনি চাই, যীশুখ্ৰীষ্টৰ নামত যি বিহু আছে সেই বিহু যি ভিডিঅ' আছে সেই ভিডিঅ' এতিয়া সম্পূৰ্ণৰূপে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে আৰু সম্পূৰ্ণৰূপে বিতৰ্কও ইতিমধ্যে আৰম্ভ হৈছে। বিভিন্নজনে সমালোচনা কৰিছে এই গোটেই ঘটনাক। কিন্তু বিগত সময়ছোৱাত যদি আপুনি চায়, এনেধৰণৰ ঘটনাক পৰ্যায়ক্ৰমে বৃদ্ধি পাই গৈছে। প্ৰথম নাম আৰু এতিয়া বিহু, আৰু এই ঘটনাই সমগ্ৰ অসমৰ অসমত সকলো স্থানতে ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। জনাইছোঁ দীক্ষিত শৰ্মা।